মূল খুটিলৈ আহিল দুধৰখ NLFB নেতা কেডাৰ আনুষ্ঠানিকভাৱে আত্মসমৰ্পণ এম বাথা BTR চুক্তির পাছতে এম বাথা আৰু বি বকৰ নেতৃত্বত নতুনকৈ জন্ম হৈছিল NLFB নামৰ এটা নতুন সহস্ৰ সংগঠন কিন্তু পৃথিৱীৰাজ নারায়ণ দেৱ মেছৰ মধ্যস্থতাকাৰীত মূল খুটিলৈ আহে NLFB-ৰ শীৰ্ষ নেতা কেডাৰ অসম আৰক্ষীৰ শীৰ্ষ বিষয়া আৰু মন্ত্ৰী পীয়ুষ হাজৰিকাৰ উপস্থিতিত ওদালগুৰিত আত্মসমৰ্পণ কৰে সংগঠনটোৰ মুৰব্বীসকলে আগৰ যিখন BTC-ৰ চুক্তি হৈছিল আজি পৰা এক বছৰ আগতে ডেৰ বছৰ আগতে সেইখনৰ কিছু কথা বতৰা আছে কিন্তু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত তেখেতলোকে আলোচনা কৰাৰ পাছত সেই কথাখিনি পৰিষ্কাৰকৈ কোৱা হ'ব অৰুণাচলৰ ঘন জংঘলৰ পৰা আহি সৰ্বমুঠ 23জনে আত্মসমৰ্পণ কৰে ওদালগুৰিৰ লালপানী আৰক্ষী চকীত জমা দিয়ে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ ইয়াৰ বিপৰীতে সংগঠনটোৰ আৰু বহুকেইটাৰ অতি শীঘ্ৰেই আত্মসমৰ্পণ কৰিব বুলি সদৰি কৰে BTC প্ৰধান প্ৰমোদ বৰুৱে কিছুমান কথাৰ কাৰণে হয়তো তেখেতসকলে জংঘললৈ পুনৰ উভতি গৈছিলে আৰু আজি তেখেতসকলে মূল 3জন নেতা বস বিদায় আৰু বীৰখাং এই 3জন ওলাই আহিছে তেখেতসকলৰ লগত 20জনকৈ কেডাৰ আহিছে আৰু কেইজনমান কেডাৰ আছে বুলি কৈছে তেখেতসকলে যোগাযোগ কৰিছে সেই সকলো অতি শীঘ্ৰে আহিব কোন এই বাথা বক আৰু বিদায় বি বক আছিল NDAB-ৰ ৰঞ্জন দৈমাৰী গোটৰ ডেপুটি আৰ্মি চিফ এম বাথা আছিল NDAB সংবিজি গোটৰ কাউন্সিল মেম্বাৰ তথা চাৰ্ভচুটাৰ আনহাতে জি বিদায় আছিল NDAB সংবিজি গোটৰ উপ মুখ্য সেনাধ্যক্ষ এই 3জনৰ নেতৃত্বতে জন্ম হৈছিল NLFB অসম চৰকাৰৰ সদিচ্ছাৰ বাবে মূল খুটিলৈ আহি উৎফুল্লিত হৈ পৰিছে NLFB-ৰ সকলো নেতা কেডাৰ আজিৰ দিনত আমি বৰ সুখী এক সময়ত সংগ্ৰামী বন্ধু তেওঁলোকে আজিলৈ ঘৰলৈ উপতি আহিব অস্ত্ৰ সম্বৰণৰ পাছতে সকলোকে লৈ অনা হয় অসম আৰক্ষীৰ বিশেষ শাখালৈ ওদালগুৰিৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট পল্লৱৰ সহযোগত সমৰজ্যোতি শৰ্মা আৰু জিতুমণি ডেকাৰ ৰিপৰ্ট প্ৰাগ নিউজ